वेलकम बैक टू क्वालिटी क्वांट। हेलो गाइस, आज किसान इम्पोर्टेंट जीके एमसीक्यू लो रही सु। तो फर्स्ट क्वेश्चन की दिया से, तो फर्स्ट एरोप्लेन, ओके, द फर्स्ट एरोप्लेन ऑन नॉर्थ ईस्टर्न सॉइल वाज लैंडेड, द फर्स्ट एरोप्लेन ऑन नॉर्थ ईस्टर्न सॉइल वाज लैंडेड इन हुई सिटी। प्रथम एरोप्लेन नॉर्थ ईस्टर माटी कुंटु सिटी लैंड करी सिल। ठीक है से क्वेश्चन ऑप्शन है से गुवाहाटी, जोरहाट, डिब्रुगढ़, शिवसागर। क्वेश्चन आको एबार कह दिसु, प्रथम एरोप्लेन नॉर्थ ईस्टर कुन सिटी आई सिल। अल्टिमेटली नॉर्थ ईस्ट नहीं, एटु आमी एतिया आसाम बुलियो कह पारो। क्वेश्चन और एट एरा जा पे आसाम कौन सवाल है, जी अपन दिया आसे सब आसते आसे। ठीक है, तो करेक्ट आंसर मन थो, करेक्ट आंसर विल बी जोरहाट। जोरहाट प्रथम बारे एरोप्लेन लैंड कर जोरहाट, गोटे नॉर्थ ईस्ट जोरहाटते फर्स्ट टाइम लैंड कर। नेक्स्ट क्वेश्चन, द बगीबिल ब्रिज कनेक्ट्स द धेमाजी डिस्ट्रिक्ट विथ डैश डिस्ट्रिक्ट। बगीबिल ब्रिजे धेमाजी डिस्ट्रिक्ट कौन डिस्ट्रिक्ट कनेक्शन करे? ऑप्शन तिनसुकिया, जोरहाट, लखीमपुर, डिब्रुगढ़। जीतु यार करेक्ट आंसर मन थो, यार करेक्ट आंसर है डिब्रुगढ़। डिब्रुगढ़ इज द करेक्ट आंसर। नेक्स्ट क्वेश्चन, हुईच सिख गुरु बिल्ड द फेमस गुरुद्वारा इन धुबरी टाउन। धुबरी टाउन जो गुरुद्वारा आसे गुरुद्वारा तो कौन विखे सिख गुरुजने बनाइसिल, तेर नाम तो कब गई। ऑप्शन आसे गुरु गोविंद सिंह, गुरु तेग बहादुर, गुरु हरगोविंद, गुरु हरिकृष्ण। कैसे जो गुरुद्वारा धुबरी टाउन कौन जन सिख गुरुद्वारा बनवा हुई, यार करेक्ट आंसर मन थो, यार करेक्ट आंसर हम ऑप्शन बी, गुरु तेग बहादुर। गुरु तेग बहादुर प्रथम बार गुरुद्वारा बनाइसिल धुबरी टाउन। नेक्स्ट क्वेश्चन, हुईच वन इज द ओनली हिल स्टेशन इन आसाम। आसाम एकमात्र हिल स्टेशन, एकमात्र हिल स्टेशन नाम तो कब गई। ऑप्शन दिया आसे जतिंगा, उमरांगसु, हाफलंग, अमरेंग। ठीक है, जतिंगा, उमरांगसु, हाफलंग, अमरेंग, यार करेक्ट आंसर हम हाफलंग। हाफलंग इज द करेक्ट आंसर, हाफलंग, हाफलंग इज द करेक्ट आंसर। ऑप्शन सी इज द करेक्ट आंसर। नेक्स्ट क्वेश्चन, ऑयल सिटी ऑफ आसाम इज, कैसे जे ऑयल सिटी तो नाम कब गई, ऑयल सिटी नाम कि जक ऑयल सिटी हिसाब से नाम दिया। नुमलीगढ़, बंगागांव, डिब्रुगढ़, डिगबय, यार करेक्ट आंसर मन थो डिगबय। डिगबय आमी ऑयल टाउन, ऑयल सिटी हिसाब से जानो। ठीक है, ऑयल सिटी हिसाब से जानो, ऑयल सिटी ऑफ आसाम हिसाब से जानो। नेक्स्ट क्वेश्चन, क्वेश्चन नंबर सिक्स, व्हिच साइट इन आसाम इज द ट्रेडिशनल ब्यूरियल साइट ऑफ द आहोम किंग्स। कैसे जे अखमत आहोम किंगर को आहोम किंगडम ट्रेडिशनल ब्यूरियल बा ब्यूरियल साइट, ब्यूरियल साइट माने जो आमी जेत्या मृत्यु हो जाए मानु एजनर तेत्या आमी तो समाधि बनाओ हेतुक आमी ब्यूरियल बुली कौ, बा जो आमी जलवाओ ताक बुली कौ, समाधि बा जो जलवा है ताक बुली कौ। तो हे साइट तो कुन लोकेशनर आसिल, ऑप्शन आसे गड़गांव, रंगपुर, चराइदेव, शिवसागर। यार करेक्ट आंसर मन थो, यार करेक्ट आंसर है चराइदेव। ठीक है, यार करेक्ट आंसर हम चराइदेव। अपना सब चराइदेव गले डांगर डांगर एने टोम निचना आसे, डांगर डांगर टोम आसे जो आहोम किंग्सर जितिया डेथ हुई तात समाधिबूर बनवा।
ঠিক আছে। নেক্সট কোয়েশ্চন, কোয়েশ্চন নাম্বার 7, দ্য বড়োল্যান্ড টেরিটোরিয়াল কাউন্সিল, বড়োল্যান্ড টেরিটোরিয়াল কাউন্সিল ওয়াজ স্টাবলিশড ইন দ্য ইয়ার, অপশন 1999, 2007, 2001, 2003। বিটিসি, বড়োল্যান্ড টেরিটোরিয়াল কাউন্সিল, এই কাউন্সিলটো কোনটো ইয়াৰত ষ্টাব্লিছ হৈছিল? ইয়াৰ কাৰেক্ট আনচাৰ মনত থ'ব, ইট ইজ ষ্টাব্লিছ ইন দ্য ইয়াৰ 2003। নেক্সট কুৱেশ্যন, উইচ অফ দ্য ফলোয়িং আৰ মেজৰ কজেছ ডেট আসাম ইজ নট ডেভেলপিং। আকৌ এবাৰ কৈছোঁ যে উইচ অফ দ্য ফলোয়িং আৰ মেজৰ কজেছ, মেইন ৰিজন, মেজৰ ৰিজন যাৰ কাৰণে অসম ডেভেলপ হ'ব পৰা নাই। অপশ্যন চাওঁ, হায়াৰ পপুলেশ্যন, লেক অফ ইণ্ডাষ্ট্ৰিজ এণ্ড জব ক্ৰাইচিছ, লেক অফ নেচাৰেল ৰিচোৰ্চেছ, প'ৰ এডুকেশ্যনেল কোৱালিটি। হায়াৰ পপুলেশ্যনৰ কাৰণে হৈছে নেকি? হায়াৰ পপুলেশ্যনৰ কাৰণে হ'বও পাৰে ইনডাইৰেক্টলি, বাট ইট ইজ নট দ্য ষ্ট্ৰং অপশ্যন, ঠিক আছে। আৰু কি আছে, মেজৰ নহয়, ইট ইজ নট দ্য মেজৰ হায়াৰ পপুলেশ্যন, লেক অফ নেচাৰেল ৰিচোৰ্চেছ, লেক অফ নেচাৰেল ৰিচোৰ্চেছ নহয়, নেচাৰেল ৰিচোৰ্চেছ আছে। আমি যদি চাওঁ কাৰ্বি আলং, কাৰ্বি আলং আৰু স্পেচিয়েলি কাৰ্বি আলং ডিষ্ট্ৰিক্টত বহুত ধৰণৰ নেচাৰেল ৰিচোৰ্চ এতিয়াও পোৱা যাব, চান্স আছে। ইভেন নট অনলি দিছ, ইয়াত বহু ধৰণৰ অইল, ONGC, IOCL বা এনেকুৱা বহুত ধৰণৰ PSUs আছে যোনে নেচাৰেল ৰিচোৰ্চ এক্সট্ৰেক্ট কৰি আছে অসমৰ মাটিৰ পৰা। প'ৰ এডুকেশ্যনেল কোৱালিটিটো হ'ব নোৱাৰে, আজিকালি প্ৰত্যেকটা ষ্টেট গুড কম্পিটিশ্যন দিছে এডুকেশ্যনৰ ফিল্ডত। তো ইয়াৰ কাৰেক্ট আনচাৰ হ'ব লেক অফ ইণ্ডাষ্ট্ৰিজ এণ্ড জব ক্ৰাইচিছ, যিহেতু ইণ্ডাষ্ট্ৰিজ আছে কিন্তু বহুত কম ইণ্ডাষ্ট্ৰিজ আছে, বহুত কম ইণ্ডাষ্ট্ৰিজ আছে, ঠিক আছে। যিমান এমপ্লয়ড মানুহ আছে, মিনছ আই থিংক যিমান আনএমপ্লয়মেণ্ট হৈ আছে, এইবাৰ আই থিংক 11% টু 14%লৈকে আনএমপ্লয়মেণ্ট হৈ আছে। তো ভাবি চাব পাৰে কিমান বেয়া চিনেৰিও বনি আছে, মিনছ আনএমপ্লয়মেণ্ট, ইমান পঢ়ি লিখি মানুহ আনএমপ্লয়ড হৈ আছে। তো মেজৰ চেঞ্জেছ ইজ ইণ্ডাষ্ট্ৰিজ নাই না জব, জবৰ মেইন ক্ৰাইচিছ। তো ইয়াৰ কাৰেক্ট অপশ্যন হ'ব লেক অফ ইণ্ডাষ্ট্ৰিজ এণ্ড জব ক্ৰাইচিছ, লেক অফ, অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ, অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ, লেক অফ ইণ্ডাষ্ট্ৰিজ এণ্ড জব ক্ৰাইচিছ। কুৱেশ্যন নম্বৰ 9, হু ইজ দ্য ৰাইটাৰ অফ বুক দ্য কম্প্ৰিহেনচিভ হিষ্ট্ৰী অফ আসাম, দ্য কম্প্ৰিহেনচিভ হিষ্ট্ৰী অফ আসাম নামৰ এখন বুক আছে, সেই পাৰ্টিকুলাৰ বুকৰ ৰাইটাৰজনৰ নাম কি হয়? অপশ্যন চাওঁ, দম বাহাদুৰ নাথ, স্বৰ্ণলতা বৰুৱা, এছ কে ভূঞা, এইচ কে বৰপূজাৰী। ইয়াৰ কাৰেক্ট আনচাৰ মনত থ'ব, অপশ্যন ডি হ'ব, এইচ কে বৰপূজাৰী। ঠিক আছে, দ্য কম্প্ৰিহেনচিভ হিষ্ট্ৰী অফ আসাম ইজ ৰিটেন বাই এইচ কে বৰপূজাৰী। নেক্সট কুৱেশ্যন, হুইচ ষ্টেট ডজ চেলিব্ৰেট হৰ্ণবিল ফেষ্টিভেল, ৰিচেণ্টলি হৈ গৈছে হৰ্ণবিল ফেষ্টিভেল, একদম ৰিচেণ্ট। তো কোনটো ষ্টেটে হৰ্ণবিল ফেষ্টিভেল চেলিব্ৰেট কৰা হয়? আসাম, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মেঘালয়। ইয়াৰ কাৰেক্ট আনচাৰ মনত থ'ব, নাগালেণ্ডত হৰ্ণবিল ফেষ্টিভেল চেলিব্ৰেট কৰা হয়, কাৰণ নাগালেণ্ডত বহুত বেলেগ বেলেগ ট্ৰাইব আছে, মোৰ দেন 30+ ট্ৰাইব আছে, বা বেছিও হ'ব পাৰে ইফ আই এম ৰং। তেওঁলোকে সেইদিনা আহি পিনে নিজৰ নিজৰ যোনটো ট্ৰেডিশ্যনেল ডান্স হয় বা ট্ৰেডিশ্যনেল যি কালচাৰ, সেইদিনা চবে এজনে আন এজনক শ্বেয়াৰ কৰে, এখন ষ্টেজত আহি পিনে চবৰ লগত এনজয় কৰে সেইদিনা, সেইটোকে আমি কওঁ হৰ্ণবিল ফেষ্টিভেল বুলি। আৰু বহুত ধৰণৰ বস্তু হয় ফেষ্টিভেলত। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 11, হুইচ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লাণ্টেড বাই যাদৱ পায়েং। যাদৱ পায়েঙৰ নাম চবে জানিছে, যাদৱ পায়েঙে অকলে এখন ফৰেষ্টত ছিংগল হেণ্ডেডলি গছ লগাইছে, ছিংগল হেণ্ডেডলি। এতিয়া কৈছে যে সেই গছটোৰ নাম কি, সেই প্ৰশ্ন সোধা হৈছে, হুইচ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লাণ্টেড বাই যাদৱ পায়েং, কোনটো ফৰেষ্ট যাদৱ পায়েঙে অকলে গছ লগাইছিল? অপশ্যন, বাৰ্ণাদী ফৰেষ্ট, মলাই ফৰেষ্ট, বেৰেল ফৰেষ্ট, দিহিং ফৰেষ্ট। বাৰ্ণাদী ফৰেষ্ট, মলাই ফৰেষ্ট,
बेरेल फरेस्ट दिहिंग फरेस्ट यार कारेक्ट आंसर मन थो इट इज ऑप्शन बी मलाय फरेस्ट। नेक्स्ट क्वेश्चन क्वेश्चन नंबर 12 इन हुईच ईयर काजीरंगा हैज बीन डिक्लेयर्ड ए वर्ल्ड हेरिटेज साइट बाय यूनेस्को। यूनेस्को कौन ईयर काजीरंगा वर्ल्ड हेरिटेज साइट हिसाब से घोषणा करा हुई से 1989, 1982, 1985, 1999 ইয়াৰ কাৰেক্ট আনসার মনত হ'ব 1985 হ'ব। 1985 ইয়াৰত কাজিৰঙা ওয়ার্ল্ড হেৰিটেজ সাইট হিচাপে ইউনেস্কোয়ে ডিক্লেয়ার কৰিছিল। নেক্সট কোয়েশ্চন কোয়েশ্চন নম্বৰ 13 হোৱেন ডিড দ্য রাইট টু ইনফৰমেশ্যন এক্ট পাছ। হোৱেন ডিড द राइट टू इनफॉरमेशन एक्ट पास राइट टू इनफॉरमेशन एक्ट पास जदि मैं शॉर्ट कौ आर टी आई एटू आर टी आई रे फुल फॉर्म है राइट टू इनफॉरमेशन पास एक्ट है एक्ट टू केतिया पास हुई सिल ऑप्शन 2004 2003 2005 2006 यार करेक्ट आंसर मन थो 2005 आर टी आई बा आमी राइट टू इनफॉरमेशन एक्ट पास হৈছিল আর টি আই 2005 ত পাস হৈছিল। নেক্সট কোয়েশ্চন কোয়েশ্চন নম্বর 14 দ্য ফলোয়ার্স অফ গোরখনাথ ওয়ার কল। গোরখনাথৰ ফলোয়াৰ বুৰক কি বুলি কোৱা হয়। অপশন যোগীস নাথপন্থীস তান্ত্রিকস সন্ন্যাসীস ইয়াত বেলেগ বেলেগ ধৰণৰ ৰিলেটেড টু হিন্দু কালচাৰ হয় যোগীছ নাথপন্থীছ তান্ত্ৰিকছ সন্ন্যাসী ইয়াৰ কাৰেক্ট আনসাৰ মনত থ'ব অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ যোগীছ। গোৰখনাথৰ যোনবিলাক ফলোৱাৰ আছিল তেওঁলোকক যোগী বুলি জনা যায়। নেক্সট অপশ্যন আই থিংক নেক্সট কুৱেশ্যন কোয়েশ্চন নম্বর 15 হুইচ ওয়ান অফ দ্য ফলোয়িং আর্টিকেলস বা শেডিউলস ইন দ্য কনস্টিটিউশন অফ ইন্ডিয়া ডিলস উইথ অটোনমাস ডিস্ট্রিক্ট কাউন্সিল এডিসি। অটোনমাস ডিস্ট্রিক্ট কাউন্সিলর লগত কোনটো আর্টিকেল বা শেডিউল কনস্টিটিউশন অফ ইন্ডিয়ার ডিল হয় বা আমি কব পাৰো যে কোনটো আর্টিকেল বা কোনটো শেডিউলর কনস্টিটিউশনৰ অটোনমাস ডিস্ট্রিক্ট কাউন্সিলর কাম কাজ দেখা যায়। অপশন আছে 8 শেডিউল আর্টিকেল 370 6 শেডিউল আর্টিকেল 250 ইয়াৰ কাৰেক্ট আনসার হ'ব 6 শেডিউল বা যি আমি কওঁ ছয় জনগোষ্ঠী 6 শেডিউল ইজ দ্য কাৰেক্ট আনসার। এতিয়া এইটো সব ষ্টেটত নহয় আকৌ ঠিক আছে ইণ্ডিয়াৰ সব ষ্টেটত নহয় খালি যোনটো 6 শেডিউল ছিক্স শ্বেডিউল যোনটো আছে এইটো কাম হ'ল অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিলৰ যিমান ধৰণৰ ডিল যিমান ধৰণৰ ইম্পৰ্টেণ্ট ৱৰ্ক সেইখিনি কৰা হয় কিন্তু ইট ইজ অনলি ফৰ 4 ষ্টেটছ মনত থ'ব অকল 4টা ষ্টেট। সেই 4টা ষ্টেট কি কি হয় আসাম ত্ৰিপুৰা মেঘালয় এণ্ড ফাইনেলি মিজোৰাম। তাৰমানে আসাম ত্ৰিপুৰা মেঘালয় মিজোৰাম এই 4টা ষ্টেটত 6 শ্বেডিউল বা 6 জনগোষ্ঠী সেই শ্বেডিউলৰ যিমান ধৰণৰ অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিলৰ যিমান এক্ট বা যিমান ডিলছ হয় যিমান ইম্পৰ্টেণ্ট ৱৰ্ক হয় সেইখিনি ইমপ্লিফাইড কৰা হয় এইখিনি ষ্টেটত। ঠিক আছে আজিলৈ ইমানেই আছিল ভাল লাগিলে লাইক কৰিব এণ্ড শ্বেয়াৰ কৰিব যিমান পাৰে শ্বেয়াৰ কৰক এণ্ড প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল থেংক ইউ।